আলপনা সহযোগ কৰিছে সাফেট ডিটারজেন্ট ব্র্যান্ড নিউ হনাই আৰু আনলিমিটেড হেলোটিউন চেঞ্জেস ফ্রি অন ওয়েঙ্কাপ তুমি যে ঠিক ডক্টৰ তালৈ নিবা অঁ কিবা প্ৰব্লেম আছে নেকি প্ৰব্লেম একো নাই কিন্তু তুমি হঠাৎ এইটো কথা ভাবিলা যে তেওঁক এনেকৈ চাই থকাতকৈ চিকিৎসা কৰাটো বেছি ভাল হ'ব বুলি ভাবিছোঁ আৰু কালি তাতে তোমালোকে ডক্টৰৰ লগত কথা পাতি আহিছা সেইকাৰণে আজি লৈ গ'লে ভাল হ'ব বুলি ভাবিছোঁ তোমাৰ কিবা ক'ব লগা আছে নেকি ক'বলগীয়া নাই কিন্তু মই আচৰিতহে হৈছোঁ আচৰিত হ'ব লগা একো নাই সিদ্ধাৰ্থ কথাবোৰ জটিলকৈ ভাবিলেহে জটিল হৈ পৰে আৰু মই ভাবোঁ তুমি জটিলকৈ নিশ্চয় নাভাবা জেঠাই সোনকালে ভাল হ'ব লাগে আৰু চিকিৎসা কৰালে ভাল নোহোৱাৰ কোনো প্ৰশ্নই নাই তোমাৰ কাৰণে ৰাণীয়ে ভাত বনাই থৈছে খাই লৈ যোৱা ৰাণী সঞ্জয় জেঠাক ডক্টৰৰ ওচৰলৈ লৈ যোৱাৰ কথা কৈছে গম পাওঁ তয়ো যাবি মই মোক জানো যাবলৈ দিব মানে কামবোৰ কাম কাজ যি হয় হৈ থাকক জেঠাইক এনেকৈ অকলে এৰি দিব নালাগে তয়ো যাবি মই অকলে জেঠাইক লৈ গ'লে প্ৰব্লেম হ'ব বুলি ভয় খাইছা মই অকলে নিনো ৰাণীও যাব মা বা পাৰ্মিশ্যন লৈ থৈছো চিন্তা নকৰিবা আপোনাৰ জানো ঘৰটোৰ ভিতৰত সোমাই থাকি আমনি লগা নাই অঁ লাগিছে লাগিছে ৰাণীও যাব যাব ক'ত তাই তাইক দেখোন দেখাই নাই আহি আছে আইতা আমি ফুৰিবলৈ যাম অঁ বল কি মজা লাগিব ন বল বল হেল্ল' কওক আগতেও আপুনি আপোনাৰ কথা মতে কাম কৰিছে কাৰণে মোৰ আপোনাক টানকে কৈ বিশ্বাস ভাঙিবলৈ মন নাই সোনকালে কিবা এটা কৰক মোৰ সঁচাকৈ চলিবলৈ বৰ টান হৈছে ঠিক আছে মই সোনকালে কিবা এটা কৰি আছো আপুনি নিশ্চিন্ত থাকক একচুৱেলি আপোনাৰ কথাটো অলপ পাহৰি যোৱাৰ দৰে হৈছিল মই মানে ঘৰুৱা সমস্যাত এনেকৈ ফচি আছোঁ নহয় আপোনাৰ কথাটো মই চিন্তা কৰিবলৈ সময়ে পোৱা নাই ঠিক আছে অঁ কথাবোৰ বৰ বেয়া কথা হৈছে চন্দ্ৰাৰ লগত লাগি থাকোঁতে চব কাম বন বৰবাদ হৈ গৈছে এই তাই যি কৰে কৰক মই মোৰ নিজৰ কামত লাগিব লাগিব দেই শইকীয়া আপুনি মোৰ কেবিনলৈ আহকচোন মই ছাইটৰ পৰা গৈ আছোঁ দেখিছ এটা মই সদায় এনেকৈ থাকিব বিচাৰিছিলোঁ ৰাণী কেনেকৈ বাইদেউ আশা কৰিছিলোঁ সদায় আমি বাই ভনীৰ দৰে মিলিজুলি থাকিম ক'ৰ পৰা যে কথাবোৰ কি হৈ গ'ল মই একো বুজিবই নোৱাৰা হ'লো আচল কথাটো কি জানে বাইদেউ কি মানুহে আশা কৰাৰ দৰে যদি সকলো পালিহেঁতেন সংঘাত বোলা শব্দটোৱে নাথাকিলহেঁতেন
আৰু যত সংঘাত নাই জীয়াই থকাৰ মজাই নাই। মই বেয়া পোৱা নাই, মোৰ জীৱনত সংঘাত আছে, যুঁজ দি মজা লাগিছে। আৰু মোৰ বিশ্বাস মই সেই যুঁজত জিকিমেই। মানে মানেটো থাকক দিয়ক, আমি চাগে হস্পিটেল পাবহিয়ে হ'ল। আইতা ভাল লাগিছে? কি হ'ল, নাখালি যে? খাবলৈ মন যোৱা নাই। সিদ্ধাৰ্থ বহচোন, তই বহ বহ, তোক বহিবলৈ কৈছো নহয়, বহচোন। তোৰ মনটো বেয়া লাগি আছে মই বুজি পাইছোঁ, কিন্তু নাখালে কেনেকৈ হ'ব কচোন? খাবলৈ মন নগ'লে খাওঁ কেনেকৈ? চা বাবা, মই যি কৰিছোঁ সকলোৰে ভালৰ কাৰণেহে কৰিছোঁ। তোক বাদ দি জানো এইখন ঘৰৰ কথা ভাবিব পাৰি, তোৰ এনেকুৱা এটা চিন্তা কিয় কৰিছিলি কচোন? এনেকুৱা এটা চিন্তা কৰোঁতে মোৰ মুখখনৰ কথাটো এবাৰো মনত নপৰিলেনে? এইবিলাক কথা নুলিয়া মামা, মই পাহৰি যাবলৈ বিচাৰিছো। ঠিক আছে বাৰু, নকওঁ, ভাতকেইটা খাচোন। ভাত হ'ব দে, মই আজি তোক খুৱাই দিম। খাচোন, জেঠাই ভালকৈ ধৰিবা দেই ৰাণী। আহ আইতা, পাৰিবিনে? হয়তো এদিন সকলোৰে আশাবোৰ পূৰণ হ'ব, সকলোৰে এখন সংসাৰ হ'ব, কিন্তু মোৰ কি হ'ব? পায়ো মই সকলোবোৰ হেৰুৱাই পেলালোঁ। ভাস্কৰ ওলাই অহাৰ সময় হৈছে, কিন্তু ওলাই আহিলেই জানো সি মোক আদৰি ল'ব। ক'ত ভুল হৈ গ'ল মোৰ? এই ভুলৰ শুধৰণি কেতিয়াবা হ'বনে বাৰু? ক'লৈ যাওঁ? জেঠাইক ডাক্তৰৰ ওচৰলৈ লৈ আহিছোঁ। তোৰ এইটো কাৰে? মোৰ একো অসুবিধা হোৱা নাই। ঠিকে আছ তো চন্দ্ৰা? ঠিকে আছোঁ, কিয়? সিদ্ধাৰ্থ ঘৰত আছেনে নাই? আছে। তেনেহ'লে সিদ্ধাৰ্থৰ সলনি তই এখেতক ইয়ালৈ আনিব লগা হ'ল যে? মই পাৰিছোঁ, লৈ আহিছোঁ। হয় নেকি? তই ক'লি, মই শুনিলোঁ। যি বুজিব লাগে মই অলৰেডি বুজিলোঁ। কি বুজিলে? অ' হেল্ল', তোমাক মই মতা নাই, তুমি মনে মনে থাকা। কিয় মনে মনে থাকিম? আপুনি মনেৰে কিবা এটা ভাবি ল'ব আৰু ক'ব, আৰু আমি কি তাকেই বিশ্বাস কৰি থাকিম? ৰাণী, অমংগল, ঘোর অমংগল।
বাইদেউ দুখ পালে নেকি? নাই নাই, বলক বলক বলক, ফাৰ্মাচীত এবাৰ দেখুৱাই লওক। নালাগে অ, ঠিকে আছে। নহয় বাইদেউ, এনেকুৱা সময়ত পৰাটো ঠিক কথা নহয়। জেঠাই অসুবিধা পাব। নালাগে এতিয়া, আমি এতিয়া হস্পিটেলতে আছো, কিবা এটা হ'লে দেখুৱাই যাব পাৰিম। আহক আহক, ক'লৈ যাওঁ, কি হৈছে? বাইদেউ অকণমান দুখ পালে, আহ আহ তই যাবি। আপুনি যে অমংগল বুলি কৈছে, কাৰ পৰা কাৰ অমংগল হ'ব? আপুনি একো নক'লেই যে। অলক নিৰঞ্জন, অলক নিৰঞ্জন, অমংগল এইখন ঘৰত, অমংগল অলক নিৰঞ্জন, ঘৰ অমংগল। আপুনি, আপোনালোকৰ ঘৰত সাংঘাতিক অমংগল হবলৈ গৈ আছে। অমংগল? আপোনাৰ বিশ্বাস হোৱা নাই? হৈছে হৈছে। মই আচলতে পানী এগিলাচ খাম বুলি ইয়াতে সোমাইছিলো, কিন্তু আহিয়ে গম পালো অমংগল। ঈশ্বৰে চাগে আপোনাক আমাৰ ঘৰলৈ পঠিয়াই দিছে। আপুনি অকণমান ৰ'ব, মই পানী এগিলাচ লৈ আহিছো, ৰ'ব। হৰি ঔ, ঘৰ অমংগল। হৰি ঔ অলক নিৰঞ্জন, পানী খাবলৈ সোমাইছিল বোলে, এতিয়া ঘৰত ভৰি দিয়েই অমংগল বুলি চিঞৰিছে। মায়ে তেওঁৰ লগতে কথা পাতি আছে। ঘৰত ভৰি দিয়ে অমংগল বুলি কৈছে, আচৰিত দেই। তাকে, ৰচোন মই এবাৰ চাই আহোঁ। ৰাচোন, কি কথা হব পাৰে? ঘৰখনত দুজনী বোৱাৰী হয়, মিল নাই। তাকে মই গম পাই গৈছো। আমাৰ এই দুৰ্ভাগ্য, কি কৰিব? ডাঙৰজনীক বিয়া কৰোৱা বহুত বছৰ হ'ল, ল'ৰা ছোৱালী নাই। ইফালে মোৰ এটাই ল'ৰা, ভৱিষ্যত বুলিওতো কথা এষাৰ আছে। বহুত ভাবি চিন্তি আৰু এজনী বিয়া কৰাই আনিলে, পিছে কি হ'ব? ল'ৰাই তাইক পত্নী হিচাপে মানিয়েই নলয়। ইফালে তাই অপাৰেশ্যন এটাত সন্তান জন্ম দিয়াৰ ক্ষমতাই হেৰুৱাই পেলালে। যিটো উদ্দেশ্যৰে তাইক বিয়া কৰাই আনিছিলোঁ, সেইবোৰ দেখোন একোৱেই নহ'ল। এইখিনি সময়তে জানো ঈশ্বৰৰ কি ইচ্ছা, ডাঙৰজনীৰ গাত লেঠা। এতিয়া সৰুজনীও আঁতৰি নোযোৱা হ'ল, আনকি আইতাককো আনি ঘৰ সোমোৱাই লৈছে। লাহে লাহে মই অনুভৱ কৰিছোঁ, ল'ৰাই সৰুজনীৰ ফালে মন মেলিছে। এই গোটেইবোৰ মিলি মোৰ ঘৰখন একেবাৰে অশান্তিময় হৈ পৰিছে। এইবোৰ মই সকলো গম পাইছো। নেদেখাজনে ঠিক সময়তে মোক আপোনালোকৰ ঘৰলৈ পঠিয়াইছে। হেৰি নহয় বাবা, আপুনি যে অমংগল বুলি কৈছে, কাৰ পৰা কাৰ অমংগল হ'ব? আপুনি একো নক'লেই যে। অলক নিৰঞ্জন, সহযোগ করিলে সফেদ ডিটারজেন্ট ব্র্যান্ড নিউ হনাই আর আনলিমিটেড হ্যালোজেন চেঞ্জেস ফ্রি অন ওয়েঙ্ক অ্যাপ।